চামগুৰি সমষ্টিটো কংগ্ৰেছৰ দুৰ্গ আছিলে কংগ্ৰেছৰ দুৰ্গ এটা সমষ্টিত ত' এইবাৰ আমি আপোনালোকক কৈছোঁ যে এইবাৰ চামগুৰি সমষ্টিটোত এইখন শৰাইঘাটৰ শেষ ৰং শৰাইঘাট যিহেতু এইটো চামগুৰি সমষ্টিটো আৰু নতুন সমষ্টিমতে আৰু নহ'ব এইটো পুৰণা সমষ্টিমতে এইটো শেষ ইলেকশ্যন আৰু এই ইলেকশ্যনটোত আমাৰ লাচিত দীপ্লু ৰঞ্জন শৰ্মা ডাঙৰীয়া হ'ব আৰু কোনো ক্ষেত্ৰতে অলপ আগত আপুনি যে সুধি আছিলে এইটো পাৰ্টীয়ে ষড়যন্ত্ৰ কৰিছে নেকি ষড়যন্ত্ৰ কৰিলে ইমান এটা পেষ্টিজিয়াছ টাফে চিটত এজন কেণ্ডিডেটক প্ৰক্ষেপিত কৰিব নেকি আৰু এইটোত মুখ্যমন্ত্ৰী ডাঙৰে কোৱাৰ দৰে আপোনালোকে কৈছে মুখ্যমন্ত্ৰী ডাঙৰে এটা বাদ দিছে আমি মুখ্যমন্ত্ৰী ডাঙৰে এটা নহয় ময়ো কৈছোঁ এটা আমাক নেলাগে কিন্তু যুদ্ধ হ'ব বুলি কৈছোঁ আৰু শৰাইঘাটত কোন বিজয়ী হৈছিলে সেইটোৱে কথা সেইকাৰণে আমি বিজয়টো আমাৰ এইবাৰ নিশ্চিত আমি বিজয়লৈ চিন্তা কৰা নাই কিন্তু এইবাৰ যুদ্ধখন আমি কৰিব বিচাৰিছোঁ কাৰণ এইখন হ'ব নোপোৱা ৰাইজৰ অলপ আগত দীপৰঞ্জন শৰ্মাই কৈছোঁ যে ৰাইজ বনাম ৰকিবুল বাহিনী সেইকাৰণে ৰাইচ বনাম ৰকিবল বাহিনীয়ে যুদ্ধই বেলেগ যুদ্ধ নহয় ধৰক স্মাৰ্ট মিটাৰটো চবৰে কনফিউজন হৈ আছে এতিয়া স্মাৰ্ট মিটাৰটো লৈ পেলাই এতিয়া এনেকুৱা হোৱা নাই যে স্মাৰ্ট মিটাৰটো একেবাৰে সাংঘাতিক এটা ইয়ে হোৱা নাই মানে স্মাৰ্ট মিটাৰটো দিয়াৰ ফলত বহুতে কৈ আছে যে আমাৰ একেই আহিছে বহুতে কৈছে বেছি আহিছে এইটো কাৰণে এতিয়া পৰ্যবেক্ষণত আছে যেতিয়া নতুনকৈ বস্তু এটা লঞ্চ হয় বহুতে বহুত কথা কয় সেইকাৰণে এই সময়খিনি পৰ্যবেক্ষণত আছে অবজাৰ্ভেশ্যন আছে যদি স্মাৰ্ট মিটাৰ ক্ষেত্ৰত যদি মানুহৰ বেছিকৈ অৱ হয় ডেফিনেটলি চৰকাৰে এটা ডিচিশ্যন ল'ব চৰকাৰে যি ডিচিশ্যন ল'বলগীয়া অৱস্থা এটা হোৱা নাই কাৰণ যিহেতু বেছিদিন হোৱা নাই লগাই আছে সেইকাৰণে কেইদিনমান লাগি লাগিলে যদি হয় তেতিয়াহ'লে ডেফিনেটলি আমিও বিধায়ক হিচাপে গৈ পেলাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ম যে স্মাৰ্ট মিটাৰ দিলে আমাৰ ৰাইজৰ প্ৰব্লেম হৈছে আমিও তেতিয়া কম তেতিয়া চৰকাৰে ডেফিনেটলি এটা ডি ডিচিশ্যন ল'ব চাওক চামগুৰি সমষ্টিটো কংগ্ৰেছৰ দুৰ্গ আছিলে কংগ্ৰেছৰ দুৰ্গ এটা সমষ্টিত এইবাৰ আমাৰ আপোনালোকক কৈছোঁ যে এইবাৰ চামগুৰি সমষ্টিটোত এইখন শৰাইঘাটৰ শেষ ৰং শৰাই যিহেতু এইটো চামগুৰি সমষ্টিটো আৰু নতুন সমষ্টিমতে আৰু নহ'ব এইটো পুৰণা সমষ্টিমতে এইটো শেষ ইলেকশ্যন আৰু এই ইলেকশ্যনটোত আমাৰ লাচিত ডিপ্লু ৰঞ্জন শৰ্মা ডাঙৰীয়া হ'ব আৰু কোনো ক্ষেত্ৰতে অলপ আগত আপুনি যে সুধি আছিলে এইটো পাৰ্টীয়ে ষড়যন্ত্ৰ কৰিছে নেকি ষড়যন্ত্ৰ কৰিলে ইমান এটা পেষ্টিজিয়াছ টাফে চিটত এজন কেণ্ডিডেটক প্ৰক্ষেপিত কৰিব নেকি আৰু এইটোত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে আপোনালোকে কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা বাদ দিছে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা নহয় ময়ো কৈছোঁ এটা আমাক নেলাগে কিন্তু যুদ্ধ হ'ব বুলি কৈছোঁ আৰু শৰাইঘাটত কোন বিজয় হৈছিলে সেইটোৱেই কথা সেইকাৰণে আমি বিজয়টো আমাৰ এইবাৰ নিশ্চিত আমি বিজয়লৈ চিন্তা কৰা নাই কিন্তু এইবাৰ যুদ্ধখন আমি কৰিব বিচাৰিছোঁ কাৰণ এইখন হ'ব নোপোৱা ৰাইজৰ অলপ আগত দীপৰঞ্জন শৰ্মাই কৈছোঁ যে ৰাইজ বনাম ৰকিবোল বাহিনী সেইকাৰণে ৰাইজ বনাম ৰকিবোল বাহিনীয়ে যুদ্ধ বেলেগ যুদ্ধ নহয় ধৰক স্মাৰ্ট মিটাৰটো চবৰে কনফিউজন হৈ আছে এতিয়া স্মাৰ্ট মিটাৰটো লৈ পেলাই এতিয়া এনেকুৱা হোৱা নাই যে স্মাৰ্ট মিটাৰটো একেবাৰে সাংঘাতিক এটা ইয়ে হোৱা নাই মানে স্মাৰ্ট মিটাৰটো দিয়াৰ ফলত বহুতে কৈ আছে যে আমাৰ একেই আহিছে বহুতে কৈছে বেছি আহিছে এইটো কাৰণে এতিয়া পৰ্যবেক্ষণত আছে যেতিয়া নতুনকৈ বস্তু এটা লঞ্চ হয় বহুতে বহুত কথা কয় সেইকাৰণে এই সময়খিনি পৰ্যবেক্ষণ আছে অবজাৰ্ভেশ্যন হৈছে যদি স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰত যদি মানুহৰ বেছিকৈ অৱহাৰ ডেফিনেটলি চৰকাৰে এটা ডিচিশ্যন ল'ব চৰকাৰে যি ডিচিশ্যন ল'বলগীয়া অৱস্থা এটা হোৱা নাই কাৰণ যিহেতু বেছিদিন হোৱা নাই লগাই আছে কেজিমান হয় তাদের ডেফিনেটলি আমিও বিধায়ক হিসাবে গৈ পেলে মুখ্যমন্ত্রী ডুমায় কম যে স্মার্ট মিটার দিলে আমার রাইজর প্রবলেম হয়েছে আমিও সরকারে সরকারের ডেফিনেটলি ডিসিশন লোক আপনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন